কৃষ্ণ শংকৰ গুৰু অ হৰি ৰাম কৃষ্ণ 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 হে নিগদতি সুতা শুনিও খনৌকা ভীষ্মৰ মুখ উঠব দেখি নিজৰ ৰূপ প্ৰত্যেকে অচন্ত আগত বকি মাধৱ এই চকু মেলি সেই কৃষ্ণৰ ৰূপতে থাপিলা নিষ্কাম মন মহাফল প্ৰেম ৰতিক পাৰ্থন্তে কৰন্ত গুণ বৰ্ণন এই ত্ৰিভুৱন মধ্যে সুন্দৰ শৰীৰ নীলত মালৰ বৰ্ণ এই ৰবিকৰ গৌৰ বসনে প্ৰকাশে মকৰ কুণ্ডল কৰ্ণ অলকায়াবৃত মুখ পংকজ দেশন্ত উল্লাসে মতি হেনয় ঈশ্বৰ বিজয় সহিত থাকক নিষ্কাম ৰতি এই সখীৰ বচনে উভয় সেনাৰ মধ্যত ৰথ থাপিলা এই কৰ্ণ দ্ৰোণ দেশন্তে চকুৱে আনিলা আয়ু হৰিয়া অৰ্জুনৰ জয় সাধিয়া মাধৱ ভকতৰ তুমি গতি দেৱৰো দেৱতা ঈশ্বৰ কৃষ্ণৰ অচৰণে থাকক ৰতি এই যুদ্ধ ৰথৰ সুতকৰ ধূলি তুষৰ অলকাপান্তি এই কৰ্ম বিন্দু লাগি লৰন্তে চৰন্তে মুখ পদ্ম কৰে কান্তি খুৰা তীক্ষ্ণ খৰে ফুটিয়া কবাচ কৰে অতি যতিষ্কাৰ হে হেনয় কৃষ্ণৰ চৰণত নিতে থাকক ৰতি আমাৰ ভকতৰ বন্ধু কৰোণাৰ হিন্দু তুমি অনাথৰ নাথ তোমাৰ চৰণে নেৰো মোৰ মন নমো নমো নমাই মাথ এই বন্ধু বধ দুখে পৰিলা ৰথত হাতৰ এৰিলা চাপ মহাগান দানে হৰিলা কুমতি অৰ্জুনৰ কৃষ্ণ বাপ ভকত বৎসলা কৰুণা সাগৰ কৰায় গতিৰ গতি হেন প্ৰাণ কৃষ্ণ তোমাৰ চৰণে সততে থাকক ৰতি শুনয় অনুগ্ৰহ নকৰিলা মোক ভকত বৎসল তুমি কৃষ্ণৰ পৰম উপকাৰ স্মৰি কৰি কান্দিলন্ত হুমহুমি তীক্ষ্ণতৰ হৰে কবচ ভেদিলা কোপে অতি তনু কাম্পে মোক ক্ৰোধ কৰি কৰে চক্ৰ ধৰি ৰথৰ নামিলা জাম্পে মোক কাটিবাক বেগে জান্ত খেদি পৃথিৱী খণ্ডলৰয় অৰ্জুনে পদত ধৰন্ত ক্ৰোধত চলন্ত তাংকু চেৰায় গাঁৱৰ পচুৰা পৰিল ৰথত নেদন্ত তাহাতো মতি
শশীৰ কাতৰে পালতিল পাছে তিনিও লোকৰ পতি। এই অস্ত্ৰ নধৰি বুবুলিলাই আপুনি, এই ধৰাই বুবুলিলো আমি। নিজ অংগীকাৰ চন্ন কৰি মোৰ প্ৰতিজ্ঞা ৰাখিলা স্বামী। সেই আপোনাতো কৰি ভকতৰ স্নেহ, জানিলো তাক সম্প্ৰতি। আনন বঞ্চো ঐ বন্ধু মাধৱ, তুমি হৈবা মোৰ গতি। এক হাতে ছাত বাৰী আৰু হাতে ধৰি আছা বাঘ জৰি। অযোগ্য কৰ্মকো কৰি অৰ্জুনৰ আশা ৰথ ৰক্ষা কৰি। এই সময়ত বীৰ সমাজত যুদ্ধত হোৱে সন্মুখ। তোমাৰ বদন পদ্মক দেখিয়া পাহৰে সংসাৰৰ দুখ। অৰ্জুনৰ সৰে আহি কাটে শিৰ, এৰাৱে কৰ্ম বন্ধক। চতুৰ্ভুজ ৰূপে বিমানত চৰি, লৰি যাই বৈকুণ্ঠক। অভকতিৰ বলে দিব্য দৃষ্টি, দেখো নেদেখে আনে সাক্ষাৎ। মৰণ সময়ে শৰণ পখিলো, ৰহো কৰতি তোমাত। গোপী শৱ মহাগৰ্বে অন্ধ ভৈল, তোমাৰ পায়া সন্মান। মহায় অহংকাৰ দেখি তা সম্বাৰ, তৈতে ভৈলাই অন্তৰ্ধান। তোমাক নাপাই প্ৰেম চৰি যাই, কৰিলা তোমাৰ লীলা। এতেকত মহা গতি লক্ষ্মীপতি, অজ্ঞানী গোপীক দিলা। হে নাৰী অত্যাচাৰী সিও নিস্তৰিল, তোমাক মানি বল্লভ। আত্মীয় প্ৰায়সে পাইলা পৰম পদ, দেৱৰ যিটো দুৰ্লভ। জাতি কুল ক্ৰিয়াই একোৱে নবাচে, তোমাৰ ইটো ভকতি। হে প্ৰাণ বন্ধু তোমাক দেখে মাত্ৰ, থাকো কয় আমাৰ ৰতি। তুমি সি জগত পূজ্য জগ জীৱ, প্ৰত্যক্ষে দেখিলো আমি। ৰাজসূয় যোগে যত দেৱ ঋষি, অৰ্চিলা সবে প্ৰণামী। তোমাৰ মহিমা এই ৰূপ বসানন্তে, চৰি গৈলাই অনুৰাগ। কিনো মোৰ ভাগ হেন ঈশ্বৰ, কয়ন্ত কালে পাইলো লাগ। হৈলো কৃতাৰ্থ হে প্ৰাণনাথ, তোমাক দেখি সাক্ষাৎ। দূৰ ভৈল ভেদ মোৰ হে ৰাম মোহ, এৰাইলো মায়ৰ জাত। এই বাক্য বুলি মন দৃষ্টি দিয়া, কৃষ্ণক কৰিয়া ধ্যান। অৰুণ চৰণ মনে অৰুণ চৰণ মনে আলংগিয়া, ভীষ্মে এৰিলন্ত প্ৰাণ। পাইলা পাৰিষদি তনু বক্ষণে, মিলিল ব্ৰহ্ম সম্প্ৰতি। দেৱ সিদ্ধ ঋষি সবেও দেখিলা, ভীষ্মে পাইলা মহাগতি। হৈলন্ত মহন্ত সমাজত বধ, নাহি কাৰো মাত বোল। আকাশৰ পৰাই পৰে পুষ্পবৃষ্টি, দুন্দুবি শবদৰোল। ধন্য ধন্য ভীম
প্ৰশংসা কৰিলা যতৈক সাধু সমাজ কৃষ্ণৰ পৰম মহিমা দেখিয়া ঐশ্বৰ্য সমস্তে ৰাজ এই নিজ আশ্ৰমক চলি গলা সবে দেখিয়া আশ্চৰ্য তথা প্ৰথম স্কন্ধৰ নৱ অধ্যায়ৰ এহি মানে গল কথা এই শুনা সামাজিক জন মহাভাগৱত কথা এক শুনেই যিটো একমতি যদি বা মনত স্মৰে শ্ৰদ্ধায়ে কীৰ্তন কৰে পাৱে কেহি নৰে ভীষ্মগতি এই জপ তপ তীৰ্থ স্নান নলাগেই ধাৰণা ধান কেৱলে ভকতি গতি সাধে কৰন্তে নাহিকে কষ্ট এই অল্পৰো নাহিকে কষ্ট এই আকৌ বিঘিনি নবাধে তিনি লোকত হবে ভকতি তপৰে আৰু নাহি আকৌ জানা নিষ্ট হৃদয়ত ৰূপ ধৰে তাহান নামক স্মৰে শিশিজন মহন্ত বিশিষ্ট আশোক মনুষ্যয়ন দেৱে তীৰ্থে কৰিমান ভকতৰ ফুৰে পাছে পাছে ত্ৰৈলোক্যত নাহি কৰি গানীটো কৰ্মীটো কৰি ভকতেহে শ্ৰেষ্ঠ হৈয়া আছে হেন জানি চিন্তাহিত কৃষ্ণ তয়ৰ পিয়া চিত কৃষ্ণেহে কৰিবে ভয়ে ত্ৰাণ জীৱন বিজুলি প্ৰায় অথিৰ মনুষ্য কাই কৈতকে তীক্ষণে পৰে প্ৰাণ কৃষ্ণ হেন দেৱ জানি কোনেনো অধম প্ৰাণী এই কৰেই আন দেৱত বিশ্বাস যেন ভ্ৰমৰৰ বধূ পিয়াই পাৰি যত মধু আন পুষ্পে নকৰে নিবাস কৃষ্ণেহে মুকুতি বীজ কৃষ্ণেহে হৃদয় নিজ কৃষ্ণৰ পাৱত কৰাৰতি নেনা আয়ু আলে জালে ইটো ঘোৰ কলিৰ কালে কৃষ্ণৰ নাম বিনে নাহি গতি এই দেখা যুগ ধৰ্ম চাই এই ৰাম বিলম্বত কাৰ্য নাই সত্যৰে গলত বন্ধা নাম নমৰা বিষয় হলে কৃষ্ণৰ কিংকৰে বোলে নিৰন্তৰে বোলা ৰাম ৰাম এই দেখা যুগ ধৰ্ম চাই বিলম্বত কাৰ্য নাই সত্যৰে গলত বন্ধা নাম নামৰ বিষয় বোলে কৃষ্ণৰ কিংকৰে বোলে ও নিৰন্তৰে বোলে ৰাম ৰাম জয় ৰাম জয় নাৰায়ণ জয় কৃষ্ণ জয় জগতগুৰু শ্ৰীমন্ত কৃষ্ণ কৃষ্ণ হৰি হয় অপৰাধ বিনাশন তজু নাম নাৰায়ণ জানি নামই পহিলো শৰণ আনগতি নাহিকে মৰণ অপৰাধ ক্ষমা কৰি তুমি দয়াশীলা হৰি মোক ৰক্ষা কৰিও চৰণী ৰাম মোক ৰক্ষা কৰিও চৰণী কৃষ্ণ কৃষ্ণ হৰি
শ্রীমন্ত শংকৰ হৰি ভকতৰ জানালে নকল্পতৰু অন্ত বিনাই নাহি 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 আমার পরম গুরু।